গুড মৰ্ণিং এভৰিওৱান, এইফালে চাওকচোন মায়ে ৰাতিপুৱাই ৰাতিপুৱাই চাহ বাকিছে, চাহ খাই লওঁ। চাহৰ লগতে এইফালে মায়ে মুড়ি আৰু গাখীৰ দিছে, খাইছোঁ দেই। তাৰপিছত আজি গা মূৰ ধুই আজৰি হ'লোঁ ৰাতিপুৱাই। এতিয়া আমি ভাবিছোঁ আজি এফালে যাম, তাকে অলপ চলপ আপোনালোকক দেখাম, আপোনালোকে চাব। যদিহে ভাল পায় আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই। তোমাক কুকু নাই দিয়া নি আইতাই, আমাক দিলে দেই, আমি খালোৱে। পাপাকে মোকে দিলে হয় নাই খুকু। এয়া বাচনকেইটা ধুই লওঁ, তাৰপিছত ভাতটো বনাব লাগিব আৰু ভাত বনাই আজি চাহ তাহ খাই তামোল এডোখৰ মজা চাই ভৰাই লওঁ আৰু। এইফালে ভাত চাত পাতিছোঁ আৰু, জুইতে ভাত পাতিবলগীয়া হৈছে আৰু গেছটো নাই। তাৰপৰা ভাত পানী খাই আমি এফালে যাম, এফালে মানে সবাহ এটা আছে বাইদেউ এজনীৰ ঘৰত, সবাহটো খাবলৈ যাম। সবাহ খাই পিনে আৰু একদম মোৰ ননদজনী ঘৰলৈ যাম, আপোনালোকে চাই থাকিব দেই। জুইতে পাতিছোঁ আৰু ভাত, গেছ নাই, গেছটো খতম হৈ গ'ল। হয় ভাত আছে বাৰু জুইত বনোৱা, আৰু এইফালে মই শাক চব্জি তব্জি কাটিছোঁ আৰু, জলদি জলদি খাই বৈ আজৰি হ'ব লাগে নহয় জানো। এইফালে মোৰ ভাত হৈ গৈছে, এইখিনি মোৰ ভাত হৈ গ'ল। আৰু এইফালে মই দাইল বনাবলৈ ৰঙলা আলু দাইল লৈছোঁ, বিলাহী দি ধুনীয়াকৈ বইল কৰি ল'ম আৰু ৰচুন চচুন দি তেল মাৰি দিম আৰু ধনিয়া চনিয়া দি দিম। আৰু এতিয়া ভাতখিনি হৈ গ'ল যেতিয়া নমাই লওঁ, আৰু তাৰপিছত দাইলখিনি মই বহাইছোঁ, হালধি নিমখ দিছোঁ, তাৰপিছত ঢাকোনখন লগাই দিছোঁ। আৰু এইফালে মই লাই শাক লৈছোঁ, লাই শাক ভাজিম জলকীয়া দি। এইফালে আমি ওলাইছোঁ আৰু দেই, আমি ক'লৈ যাওঁ হওঁ দেহা, ক'ত যাওঁ? পি ঘৰলৈ আৰু আপা ঘৰলৈ ন, আপা ঘৰত হৰি আছে, হৰি খাম, তাৰপিছত পি ঘৰলৈ যাম। মই দাদাজনক ওলাই হোৱা নাই নহয়, মাৰ ফালে চাবি এইটো, এইফালে আমি ওলাইছোঁ আৰু। আৰু এতিয়া আমি যাবলৈ ষ্টাৰ্ট কৰিছোঁ, লাহে লাহে গৈ থাকোঁ ন। এইখন কাপোৰৰ দোকানত আমি এতিয়া কাপোৰ ল'ম, ভণ্টিলৈ কাপোৰ এযোৰ, ভণ্টিৰ ল'ৰাটোলৈ কাপোৰ এযোৰ। আমাৰ তাৰপৰা অকণমান আহি পিনে হেঞ্চৰ পুখুৰী বুলি কয়, তাতে ল'ম। আৰু আমি এতিয়া অকণমান আগত সবাহৰ তামোল খাই আজৰি হ'লোঁ, আৰু এতিয়া ভাত দিছে খাবলৈ, দেখিছেনে ইমান ধুনীয়াকৈ বহাইছে তলত দি, মানে মাইকীখিনি মাইকী চাই ভাগে আৰু মতাখিনি মতা ভাগে, একে খোৱাতে তাৰমানে চব আহা মাৰি পেলাই আৰু এনেকৈ দিলে ভালো বাৰু। মানুহ মানে পূৰা হৈছে কিন্তু ভালকৈ উঠাবলৈ নাপালোঁ, কাৰণ মোৰ মোবাইলটো চাৰ্জ নাছিলে, চুইচ অফ হ'ব চাগে, চাৰ্জাৰো নানিলোঁ। আৰু ঘৰত খাই বৈ আজৰি হৈ আহি আপা ঘৰলৈ আহিলোঁ, আপা এজনী আছে মা ভাগৰ বায়েক, আৰু তাত আহি আমাৰ ছোৱালীজনী দেখিছেনে কেনেকুৱা নাচ মাৰিছে আৰু, পূৰা নাচিছে, একো লাজ চাজ বুলিবলৈ নকৰে আৰু। আৰু ভালকৈ ভিডিঅ'টো উঠাবলৈ নাপালোঁ, কৰিবলৈ নাপালোঁ, কাৰণ লাজো লাগে ন।